নমস্কাৰ মই অতনু ভূঞা আপোনালোকে চাবলৈ আৰম্ভ কৰিছে সত্যৰ এটা নতুন অধ্যায় এক গুৰুত্বপূৰ্ণ দিন আজি আজি অৰ্থাৎ বুধবাৰে বিয়লিৰ পৰা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সদৌ অসম ছাত্ৰ সন্থাৰ মাজত গুৰুত্বপূৰ্ণ আলোচনা হ'ব আলোচনাৰ বিষয়বস্তু বিপ্লৱ শৰ্মাৰ প্ৰতিবেদন অসম চুক্তিৰ ছয় নম্বৰ দফা কাৰ্যকৰী কৰাৰ বাবে বিপ্লৱ শৰ্মাৰ নেতৃত্বত এখন কমিটি গঠন কৰা হৈছিল কমিটিয়ে এখন প্ৰতিবেদনত বিভিন্ন পৰামৰ্শাৱলী দিছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ইতিমধ্যে কৈছে যে এই পৰামৰ্শাৱলীৰ অধিকাংশ পৰামৰ্শাৱলীয়ে ৰাজ্য চৰকাৰে কাৰ্যকৰী কৰিব মাত্ৰ দহটামান পৰামৰ্শ আছে যি সিদ্ধান্ত কেন্দ্ৰই গ্ৰহণ কৰিব লাগিব গতিকে স্বাভাৱিকতে আজিৰ দিনটো আছো আৰু অসমৰ ৰাইজৰ বাবে অতিকৈ গুৰুত্বপূৰ্ণ দিন হ'ব গধূলি তিনিটা বজাত আমাৰ বিপ্লৱ শৰ্মা কমিটিৰ ৰিপৰ্ট লৈ পেলাই আছোৰ লগত আমি আলোচনা কৰিম এইখিনি সময়তে প্ৰশ্ন হৈছে খিলঞ্জীয়ৰ স্বাৰ্থ সুৰক্ষা কৰি দিবলৈ অসম চুক্তিত কোৱা হৈছিল যদিও খিলঞ্জীয় কোন আমি জনামতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আজি সদৌ অসম ছাত্ৰ সন্থাৰ নেতৃত্বৰ সৈতে হোৱা আলোচনাৰ সময়ত খিলঞ্জীয়াৰ সংখ্যা কি হ'ব ৰাজ্য চৰকাৰৰ ফালৰ পৰা এটা প্ৰস্তাৱ আগবঢ়াব ৰাজ্য চৰকাৰৰ মতে যিসকল ব্যক্তিৰ তিনি পুৰুষ অসমত আছে তেওঁলোকক আমি অসমীয়া বা খিলঞ্জীয়া বুলি ক'ব পাৰোঁ সেই সূত্ৰে 1951 চনক ভিত্তিবৰ্ষ হিচাপে লৈ সেইসকল লোকক অসমীয়া বুলি গণ্য কৰাৰ প্ৰস্তাৱ আগবঢ়াব হিমন্ত বিশ্ব শৰ্মাই হিমন্ত বিশ্ব শৰ্মাই লগতে ক'ব যে বিজেপিয়ে বিচাৰিছে বা ৰাজ্য চৰকাৰে বিচাৰিছে সেইসকল লোকে যি 1951 চনৰ পূৰ্বে অসমলৈ আহিছিল পঞ্চায়ত বা নিকায় নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব লাগে আৰু অদূৰ ভৱিষ্যতে কেন্দ্ৰই অনুমোদন দিলে তেওঁলোকে বিধানসভা বা লোকসভাৰ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব পাৰিব অৰ্থাৎ 1951 চনৰ পিছত অহা লোকসকলে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব নোৱাৰিব এই ক্ষেত্ৰত সদৌ অসম ছাত্ৰ সন্থাই পূৰ্ণ সহযোগিতা দিয়াৰ সম্ভাৱনা আছে আছো বিচাৰি আছে 1951 স্বাভাৱিকতে এই কাৰ্যত ক্ষুণ্ণ হৈ পৰিছে কংগ্ৰেছ কংগ্ৰেছে ভাবে 1951 চনৰ পিছত অহা লোকসকল ক্ষতিগ্ৰস্ত হ'ব কংগ্ৰেছে সেয়ে বাৰে বাৰে অসম চুক্তিৰ ভিত্তিবৰ্ষ 1971ৰ গুৰুত্ব দি আছে 1971ৰ গুৰুত্ব দি পূৰ্বে যিসকল লোক আহিছিল 51ৰ পিছত অহা লোকসকলক সুৰক্ষা দিবলৈ কংগ্ৰেছে চেষ্টা চলাইছে এই সংক্ৰান্তত আপোনালোকৰ মতামত কমেণ্ট ছেকশ্যনত লিখিব পাৰিব ধন্যবাদ